নমস্কাৰ, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল কাচিউলিলৈ স্বাগতম জনালোঁ। আজি আমি DLED পেট এক্সামৰ চিলেবাছখন সম্পূৰ্ণৰূপে আলোচনা কৰিম। তেতিয়াহ'লে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখনে হৈছে চিলেবাছখন। ইয়াত টোটেল মাৰ্কছ 100 থাকিব আৰু টাইমটো 2 ঘণ্টাৰ হ'ব। চব কুৱেশ্যনবিলাক MCQ টাইপে হ'ব আৰু ইয়াতে নিগেটিভ মাৰ্ক আছে। যদি এটা কুৱেশ্যন ভুল হয় 0.25 মাৰ্কছকৈ যাব, মানে 4টা যদি ভুল হয় 1 মাৰ্কছকৈ যাব। ছেকশ্যন 1ত 35 মাৰ্কছ থাকিব। জেনেৰেল ইংলিছত 10 মাৰ্কছ, জেনেৰেল নলেজত 15 মাৰ্কছ আৰু ৰিজনিঙত 10 মাৰ্কছ থাকিব। ছেকশ্যন 2ত 65 মাৰ্কছ থাকিব। জেনেৰেল মেথমেটিক্সত 15, জেনেৰেল ছায়েন্স এণ্ড EVSত 15, ছ'চিয়েল ছায়েন্সত 20 আৰু লেংগুৱেজ তাতো 15 থাকিব। মাৰ্কছখিনি ইতিমধ্যে আমি গম পালোঁ। এতিয়া আমি কি কিনো আহিব সেই বিষয়ে আলোচনা কৰিম। জেনেৰেল ইংলিছত কি কি আহিব চাব। ভোকেবুলাৰী, টেন্স, ভাৰ্ব, প্ৰিপজিশ্যন, কম্প্ৰিহেনশ্যন, ভইচ চেঞ্জ, নেৰেশ্যন, এডভাৰ্ব, চিনোনিয়মছ এণ্ড এণ্টনিয়মছ। জেনেৰেল নলেজত আহিব কাৰেণ্ট এফেয়াৰ্ছ, হু ইজ হু, এব্ৰিভিয়েশ্যন কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, হিষ্ট্ৰী অফ আছাম, ইনভেনশ্যন এণ্ড ডিস্কভাৰিজ, স্পৰ্টছ, আৰ্ট এণ্ড কালচাৰ, এভৰিডে ছায়েন্স, ৱৰ্ল্ড অৰ্গেনাইজেশ্যনছ, জিঅ'গ্ৰাফী অফ ইণ্ডিয়া, এডুকেশ্যনেল কমিশ্যনছ এণ্ড কমিটি, নিউ এডুকেশ্যনেল ইনিচিয়েটিভ, এডুকেশ্যনেল অৰ্গেনাইজেশ্যন। নেক্সট আছে ৰিজনিং। ৰিজনিঙত লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং এণ্ড পেটাৰ্ণ আহিব। ছেকেণ্ড ছেকশ্যনত আছে মেথমেটিক্স, তাত নাম্বাৰ্ছ আছে। নাম্বাৰ্ছত আছে নেচাৰেল, হোল, ইভেন এণ্ড অড নাম্বাৰ, মানে যুগ্ম আৰু অযুগ্ম, প্ৰাইম এণ্ড কম্প'জাইট নাম্বাৰ, মানে হৈছে মৌলিক আৰু যৌগিক সংখ্যা। নেক্সট আছে প্লেচ ভেলু। প্লেচ ভেলু মানে হৈছে স্থানীয় মান। ফ'ৰ ফাণ্ডামেণ্টেল অপাৰেশ্যনছ অফ নাম্বাৰ, মানে হৈছে সংখ্যাৰ 4টা মৌলিক কাৰ্য। তাৰপাছত আছে ফেক্টৰ এণ্ড মাল্টিপুলছ, প্ৰাইম ফেক্টৰ, LCM এণ্ড HCF। ইয়াৰ পাছত আছে এচেণ্ডিং এণ্ড ডিচেণ্ডিং অৰ্ডাৰ। নেক্সট আছে ফ্ৰেকশ্যনছ। ফ্ৰেকশ্যনছ মানে আমি কি জানোৱে সকলোৱে, ভগ্নাংশ, কনচেপ্টটো আৰু ইয়াৰ ইউজটো আছে। নেক্সট আছে পাৰ্চেণ্টেজ। ইয়াত আছে কনচেপ্ট অফ পাৰ্চেণ্টেজ, ছলভিং প্ৰব্লেমছ, ইনভলভিং পাৰ্চেণ্টেজ, প্ৰফিট এণ্ড লছ। নেক্সট আছে মানি, কনচেপ্ট অফ মানি, ছলভিং প্ৰব্লেমছ ইনভলভিং মানি, এইখিনি আছে। তাৰপাছত জিঅ'মেট্ৰি আছে, মেজাৰমেণ্ট আছে, ডাটা হেণ্ডলিং আছে, স্কোৱাৰ ৰুট আছে, ৰেচিঅ' এণ্ড প্ৰপৰ্চন আছে, মানে অনুপাত আৰু সমানুপাত, চিম্পল আলজেব্ৰিক ইকুৱেশ্যন, মানে বীজগণিতীয় সমীকৰণ, আৰু ইয়াৰ পাছতে আছে ছায়েন্স এণ্ড EVS। ইয়াত আছে নেচাৰেল এণ্ড ছ'চিয়েল এনভাইৰমেণ্ট, প্ৰাকৃতিক আৰু সামাজিক পৰিৱেশ। তাৰপাছত আছে ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং এনভাইৰমেণ্ট, কজেছ অফ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন, এয়াৰ, ৱাটাৰ, ছাউণ্ড এণ্ড ছইল পলিউশ্যন, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্টেল ইছ্যুছ। ইয়াত ফ্লাড আছে, ইৰোশ্যন, আৰ্থকুইক, ডিফৰেষ্টেশ্যন, পপুলেশ্যন এক্সপ্ল'জন। নেক্সট আছে এনভাইৰমেণ্টেল প্ৰটেকশ্যন, ডিফাৰেণ্ট ষ্টেজ এণ্ড কেৰেক্টাৰিষ্টিক্ছ অফ মেটাৰ, ফিজিকেল এণ্ড কেমিকেল চেঞ্জ। নেক্সট আছে কেমিকেল ৰিয়েকশ্যন। তাৰপাছত আছে ফ'ৰ্চ, এনাৰ্জি, মোশ্যন, চেল প্লেণ্ট এণ্ড এনিমেল চেল ষ্ট্ৰাকচাৰ, এডাপ্টেশ্যন ইন প্লাণ্টছ, ৰিপ্ৰডাকশ্যন ইন প্লাণ্টছ, মানে উদ্ভিদৰ অভিযোজন আৰু উদ্ভিদৰ প্ৰজনন। তাৰপাছত এচিড বৰষুণৰ কথা আছে, ৱেডাৰ ক্লাইমেটৰ কথা আছে, পাছৰকেইটা আপোনালোকে ভালদৰে চাই ল'ব। নেক্সটটো হৈছে ছ'চিয়েল ছায়েন্স। ইয়াত প্ৰথমতে আছে নেচাৰেল এণ্ড হিউমেন ৰিচোৰ্চ, এটমস্ফিয়াৰ এণ্ড ইটছ ডিফাৰেণ্ট লেয়াৰ্ছ। এই দুটা টপিকৰ ওপৰত আমি ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে যদি চাবলৈ বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনতে দি দিম। নেক্সট আছে ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া এণ্ড ৰোল অফ ইণ্ডিয়া, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এণ্ড ইটছ ইম্পৰ্টেঞ্চ, ডেম'ক্ৰেচি এণ্ড ইটছ প্ৰিন্সিপল, ৰাইজ এণ্ড ফল অফ আহোম কিংডম, এনচিয়েণ্ট আৰ্বান চিভিলাইজেশ্যন, গভৰ্ণমেণ্ট, ষ্টেট এণ্ড চেণ্ট্ৰেল, আৰ্থ এণ্ড ইটছ ষ্ট্ৰাকচাৰ।
এইখিনি টপিকৰ ওপৰত আমি অলৰেডি ভিডিঅ' বনাইছোঁ, আপোনালোকে যদি চোৱা নাই আগৰ ভিডিঅ'খিনি চাব পাৰে আৰু পেছৰখিনি আপোনালোকে নিজে চাই ল'ব। নেক্সট আছে লেংগুৱেজ। লেংগুৱেজত আছে অবজেক্টিভ অফ লেংগুৱেজ লাৰ্ণিং, ইম্পৰ্টেঞ্চ অফ লেংগুৱেজ লাৰ্ণিং, এপ্লিকেশ্যন অফ ফ্ৰেজেছ এণ্ড ইডিয়মছ, স্কিল অফ লেংগুৱেজ লাৰ্ণিং, মেথড অফ লেংগুৱেজ টিচিং, ডিফাৰেঞ্চ বিটুইন হোম লেংগুৱেজ এণ্ড মাডাৰ টোন। নেক্সট আছে ছাফিক্স, প্ৰিফিক্স, জেণ্ডাৰ মানে প্ৰত্যয়, উপসৰ্গ, লিংগ, কোএলেসেন্স অফ টু ৱৰ্ডছ একৰ্ডিং টু ৰুলছ অফ গ্ৰামাৰ। তাৰপিছত আছে দ্য ভাৰ্ব এণ্ড নাম্বাৰ, ৰিডিং কম্প্ৰিহেনশ্যন টেষ্ট, আৰু শেষত আছে নত্ববিধি এণ্ড সত্ববিধি। ইমানখিনি আছিল চিলেবাছখন। আজি আমি SCERT DLED প্ৰি এণ্ট্ৰি টেষ্টৰ চিলেবাছখন ডিছকাছ কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰি দিব, চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। ধন্যবাদ।